হেল্ল' ফ্ৰেণ্ডছ, আজি মই কলেৰে কিদৰে কেক বনাব পাৰি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। তাৰ বাবে কি কি সামগ্ৰী লাগে আপোনালোকে চাওকচোন। দুটা কল, অলপমান লং ইলাচি গুড়ি, ডিম নিদিলেও হয়, তথাপি মই এটা দিছোঁ, ডিম এটা, বেকিং পাউডাৰ এচামুচ, এয়া চেনি, এয়া ময়দা, এয়া ৰিফাইন তেল আৰু এয়া হৈছে গাখীৰ। আহকচোন এতিয়া মই এইটো কেকটো কিদৰে বনাওঁ আপোনালোকক দেখাম। এতিয়া মই অলপ সৰু সৰুকৈ চুৰিয়ে এয়া কাটি লৈছোঁ। কলখিনি মিহি হ'বৰ বাবে মই এতিয়া এয়া মিক্সাৰ বাতি এটাত কলখিনি এয়া দি দিছোঁ। মই কেকটো ফিটাৰ আগতে মাইক্ৰ'অভেনটো এয়া 10 মিনিটৰ কাৰণে আৰু 180 ডিগ্ৰী টেম্পাৰেচাৰত ইয়াত প্ৰিহিট কৰি লৈছোঁ। আহক এতিয়া মই কেকখিনি কেনেকৈ ফিটো দেখুৱাম। মই অভেনটো প্ৰিহিট কৰাৰ পাছত মই এই বাটাৰ পেপাৰখন অলপ ৰেডি কৰি লওঁ। বাটাৰ পেপাৰখন ৰেডি কৰিবৰ কাৰণে আমাক এচামুচ ৰিফাইন অইল লাগিব। ৰিফাইন অইল লৈ মই এই বাটাৰ পেপাৰখন ৰেডি কৰি লৈছোঁ। এতিয়া গাখীৰ আৰু কলৰ এই মিশ্ৰণখিনিৰ লগত মই সামগ্ৰীসমূহ কেনেকৈ দিওঁ আপোনালোকে চাব। এতিয়া মই এটা এয়া ডিম দি দিছোঁ। এতিয়া মই অলপ মিক্সাৰ কৰি লওঁ। চেনিখিনি মিহলি হোৱাৰ পাছতহে মই বাকী সামগ্ৰীসমূহ দিম। মিনিট চেনিখিনি গোলাৰ পাছত মই এতিয়া ৰিফাইন অইলখিনি দি দিছোঁ। চাহৰ চামুচেৰে মই এচামুচ এয়া বেকিং পাউডাৰ দিছোঁ। মই হাতেৰে অকণমান এয়া ইলাচি পাউডাৰ দিছোঁ। আপোনালোকৰ ভাল নালাগিলে নিদিবও পাৰে। এতিয়া একাপ এয়া ময়দা মই দি দিছোঁ ইয়াত।
এতিয়া মই ময়দাখিনি মিহলি হোৱালৈকে অলপ ফেটি দিম আৰু চেনিখিনি দিয়াৰ পাছত আপোনালোকে ভালদৰে মিশ্ৰণখিনি মিহলাব, নহ'লে চেনিখিনি মিহল নহ'লে বহুত বেয়া লাগিব। কেকটো দেখাটো বেয়া হ'ব, খাবলৈও সোৱাদটো ভাল নহ'ব। তাৰপাছত সামগ্ৰীখিনি ভালদৰে মিহলোৱাৰ পাছত ময়দাখিনি ভালদৰে মিহলোৱাৰ পাছত এতিয়া মই কেকৰ মিশ্ৰণখিনি এই ৰাখি থোৱা বাতিটোতে ঢালি দিছোঁ। এতিয়া মই এয়া মিশ্ৰণখিনি মাইক্ৰ' অভেনত 45 মিনিটৰ কাৰণে ছেট কৰি দিলোঁ আৰু এয়া 180 ডিগ্ৰী টেম্পাৰেচাৰত বহাই দিলোঁ। 45 মিনিট হোৱাৰ পাছত এয়া মই কেকটো উলিয়ালোঁ।